চিকিৎসকৰ ঘৰত নিৰ্যাতিত হোৱা শিশুক যোগান ধৰা মহিলাৰ তথ্য পোহৰলৈ আহিছে উৎপলা বসু নামৰ মহিলাগৰাকীয়ে যোগান ধৰিছিল শিশু ডাক্তৰ সংগীতা দত্ত আৰু ডাক্তৰ ওয়ালিউল ইসলামক দিছিল শিশু দুটি বংগত আত্মগোপন কৰা উৎপলাৰ সন্ধানত অভিযান আৰম্ভ কৰিছে আৰক্ষী পশ্চিম বংগলৈ উৎপলা বসুৰ সন্ধানত ৰাওনা হৈছে এটা ক্ৰাইম ব্ৰাঞ্চৰ দল উৎপলা বসুক গ্ৰেপ্তাৰ কৰিলে পোহৰলৈ আহিব শিশু দুটিৰ পৰিচয় আৰু দুয়োটি শিশু নিজৰ বুলি দাবী কৰিছিল চিকিৎসক সংগীতা আৰু ওয়ালিউলে ইতিমধ্যে ডিএনএ পৰীক্ষাৰ বাবে সংগীতা দত্তৰ তেজৰ নমুনা সংগ্ৰহ কৰা হৈছে আৰু আজি GMCHত নমুনা সংগ্ৰহ কৰা হয় নিৰ্যাতিত শিশু দুটিৰ আমি দেখুৱাই থকা মহিলাগৰাকী হৈছে উৎপলা বসু ইতিমধ্যে পশ্চিম বংগত আত্মগোপন কৰিছে উৎপলা বসুৱে আৰু এইগৰাকী মহিলাই ডাক্তৰ সংগীতা দত্ত আৰু ডাক্তৰ ওয়ালিউল ইসলামক যোগান ধৰিছিল দুটাকৈ শিশু এতিয়াও পলাতক মহিলাগৰাকী আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ